আফ্রিকার দেশ মোজাম্বিকত ঘটিল শোকাবহন নাও দুর্ঘটনা। নাও বুড়ি মৃত্যু ঘটিল অতি কমেও 97 জন লোকর। উত্তর মোজাম্বিকৰ লুঙ্গা জিলাৰ পৰা উপকূলীয় অঞ্চলৰ মোজাম্বিক আইলেণ্ড নামৰ সৰু দ্বীপ এটালৈ গৈছিল নাওখন। মোজাম্বিকৰ প্ৰাদুৰ্ভাৱ ঘটা কলেৰা মহামাৰীৰ পৰা পৰিত্ৰাণ পাবলৈ নাতি দূৰৈত থকা মোজাম্বিক আইলেণ্ডলৈ নাৱেৰে যাত্ৰা কৰিছিল। এখন সৰু নাৱতে শিশু মহিলাসহ প্ৰায় 130 গৰাকী লোকে নাও যাত্ৰা কৰিছিল। মাছ সাগৰতে উবুৰি খাই পৰে নাওখন। উদ্ধাৰকাৰী দলে চলোৱা অভিযানত 12 জন লোকক জীৱন্তে উদ্ধাৰ কৰাৰ বিপৰীতে এতিয়ালৈকে 97 গৰাকী লোকৰ নিথৰদেহ উদ্ধাৰ হৈছে। দেওবাৰে নিশা সংঘটিত হোৱা দুৰ্ঘটনাটোত নিখোজ হৈ থকা লোকৰ উদ্ধাৰ অভিযান অব্যাহত আছে। দুৰ্ঘটনাগ্ৰস্ত হোৱা নাওখনত অধিক যাত্ৰী থকাৰ লগতে যাত্ৰী পৰিবহণৰ বাবে উপযোগী নাছিল বুলি প্ৰশাসনে প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে মোজাম্বিকত নাৱেই হৈছে যাতায়াতৰ মুখ্য মাধ্যম। ইণ্টাৰনেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট। আফ্রিকার দেশ মোজাম্বিকত ঘটিল শোকাবহন নাও দুর্ঘটনা। নাও বুড়ি মৃত্যু ঘটিল অতি কমেও 97 জন লোকর। উত্তর মোজাম্বিকর লুঙ্গা জেলার পৰা উপকূলীয় অঞ্চলের মোজাম্বিক আইলেণ্ড নামৰ সৰু দ্বীপ এটালৈ গৈছিল নাওখন। মোজাম্বিকৰ প্ৰাদুৰ্ভাৱ ঘটা কলেৰা মহামাৰীৰ পৰা পৰিত্ৰাণ পাবলৈ নাতি দূৰৈত থকা মোজাম্বিক আইলেণ্ডলৈ নাৱেৰে যাত্ৰা কৰিছিল। এখন সৰু নাওতে শিশু মহিলাসহ প্ৰায় 130 গৰাকী লোকে নাও যাত্ৰা কৰিছিল। মাছ সাগৰতে উবুৰি খাই পৰে নাওখন। উদ্ধাৰকাৰী দলে চলোৱা অভিযানত 12 জন লোকক জীৱন্তে উদ্ধাৰ কৰাৰ বিপৰীতে এতিয়ালৈকে 97 গৰাকী লোকৰ নিথৰদেহ উদ্ধাৰ হৈছে। দেওবাৰে নিশা সংঘটিত হোৱা দুৰ্ঘটনাটোত নিখোজ হৈ থকা লোকৰ উদ্ধাৰ অভিযান অব্যাহত আছে। দুৰ্ঘটনাগ্ৰস্ত হোৱা নাওখনত অধিক যাত্ৰী থকাৰ লগতে যাত্ৰী পৰিবহণৰ বাবে উপযোগী নাছিল বুলি প্ৰশাসনে প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে মোজাম্বিকত নাৱেই হৈছে যাতায়াতৰ মুখ্য মাধ্যম। ইণ্টাৰনেশ্যনেল ডেস্ক, News18, অসম নৰ্থ ইষ্ট।